মন গ'ল ৰসগোল্লা খাব কাৰণে অকণমান ঠাণ্ডা পানী দিছোঁ পাহৰি গ'লো মানে গৰু গাখীৰ দি বনাম হেল্ল' গাইজ গুড ইভিনিং আপোনালোকৰ সকলোৱে মোৰ চেনেলটোলৈ মই ৱেলকাম কৰিছোঁ আপোনালোকৰ মৰমৰ জোনালী চ' গাইজ আকৌ জোনালীয়ে নতুনকৈ ব্লগ লৈ আনিছে নতুন ব্লগ চ' আজি ব্লগটো বহুত ইণ্টাৰেষ্টিং হ'ব গৈ আছে চ' আপোনালোকে স্কিপ নকৰাকৈ ভিডিঅ'টো চাব দেই গাইজ চ' গাইজ আপোনালোকৰ লগত এটা নতুন ৰেচিপি লৈ আনিছোঁ আজি বহুত মানে মন গ'ল ৰসগোল্লা খাবৰ কাৰণে চ' ভাবিলোঁ মই আজি ৰসগোল্লা বনাওঁ আৰু আপোনালোকৰ লগত মই শ্বেয়াৰ কৰোঁ বুলি গাইজ ডিছক্লেমাৰ দি দিছোঁ এইটো মই ইউটিউবৰ পৰা দেখিলোঁ আৰু ভাল লাগিলে সেইকাৰণে আপোনালোকৰ লগতো মই শ্বেয়াৰ কৰিছোঁ আৰু ৰেচিপিও দেখাম আপোনালোকে ভিডিঅ'টো স্কিপ নকৰে চাব গাইজ চ' গাইজ এতিয়া আপোনালোকক মই কিটচেনত লগ পাই আছোঁ অলপ মই এতিয়া কিটচেনত আহিলোঁ আৰু দেখাম কি ইনগ্ৰিডিয়েণ্টছ লাগে ৰসগোল্লা বনাবৰ কাৰণে প্ৰথমটো গাখীৰ লাগিব মানে গৰু গাখীৰ দি বনাওঁ মই গাইজ ইনগ্ৰিডিয়েণ্টছ হ'ল চেনি লাগিব আপোনালোকে দেখিছে চেনি আৰু মোৰ তাত ভিনেগাৰ নাই সেইকাৰণে মই লেমন জুচ ইউজ কৰিছোঁ নেমু পানী চ' গাইজ এতিয়া বলক বনাওঁ গাইজ এতিয়া মই এই পেনত গাখীৰ দিম 2 কাপ এটা গেছটো একদম হাই ফ্লেমত বইল কৰোঁ গাইজ এইটো একদম উতলাব দিয়ক ৰাইট গাইজ এতিয়া উতলাইছে ইয়াত মই এতিয়া দিম পানী দিছোঁ লগতে নেমুৰ ৰস দি দিছোঁ এনেকুৱা হ'ব লাগিব গাখীৰটো ফাটিব লাগিব মানে এয়া দেখিছে একদম গাখীৰটো ফাটি গৈছে এনেকুৱা কনষ্টেণ্ট হ'ব লাগিব আপোনালোকে দেখিছে গাইজ মই এইটো ইয়াত চামুচত চালি দিম 15 মিনিটৰ কাৰণে ঠাণ্ডা কৰি থৈ দিম ফাৰ্ষ্ট টাইম বনাইছোঁ নাজানো ৰসগোল্লা হ'বনে কি হ'ব কিন্তু ট্ৰাইটো কৰিব লাগিব ৰেচিপিটো যিহেতু মোৰ ভাল লাগিলে তাৰ ৰসগোল্লাৰ জুচটো বনাম এতিয়ালৈকে ৰসগোল্লাটো ঠাণ্ডা হৈ আছে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি 10 মিনিট হ'ল এতিয়া ঠাণ্ডা হ'ল একদম এটা প্লেট এখনত লৈছোঁ প্লেট এখনত লৈ পিনি আপোনালোকক দেখাইছোঁ প্ৰচেছটো আপোনালোকে চাব এতিয়া মই বনাই দিছোঁ 7 to 5 মিনিট আপোনালোকে কৰিব অলপ এনেকুৱাকৈ আপোনালোকে লাড্ডু বনাব আপোনালোকে দেখিছে গাইজ অকণমানকৈ বনালোঁ ফাৰ্ষ্ট টাইম ট্ৰাই কৰিছোঁ আৰু এতিয়া পেন ল'ম ইয়াত চেনি দিম 1 কাপ ভিডিঅ'ত 1 কাপ বুলিয়ে কৈছিলে কাৰণে চেনি দিছোঁ 1 কাপ দিব কৈছে কিন্তু তাৰতো বহুত মানে ৰসগোল্লাটো বহুত আছিলে মোৰ অকণমান হয় সেইকাৰণে মই 2 কাপ দিছোঁ পানী বইল কৰা ষ্টাৰ্ট হৈছে মই তাতে দি দিম এতিয়া ৰসগোল্লাটো গাইজ মোৰ ৰসগোল্লা হ'ল ইয়াত মই এতিয়া থৈ দিম ফ্ৰিজত ঠাণ্ডা হ'বৰ কাৰণে ঠাণ্ডা হ'ব দিয়াৰ পিছত আপোনালোকৰ লগত লগ পাইছোঁ দেখাম ৰিভিউ কেনেকুৱা হয় ৰসগোল্লাটো আৰু মাহঁতকো টেষ্ট কৰামে যেতিয়া ৰিভিউ ল'ম মাৰ পৰা কেনেকুৱা মিঠা লাগিছে এই আইতা ৰসগোল্লা চবদা ৰিভিউ দে আকৌ কেনেকুৱা ৰিভিউটো দেখিলে মই ফাৰ্ষ্ট টাইম বনালোঁ বহুত ছাকচেছ হ'লোঁ কিন্তু ভিনেগাৰ নথকাৰ কাৰণে লেমনৰ টেষ্ট অকণমান আহিলে কিন্তু ভালে লাগিলে চেণ্ট অকণমান কম হ'ল চ' আশা কৰোঁ আজি মোৰ ভিডিঅ'টো আপোনালোকে চাই ভাল পালে যদি ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ কৰিব নাপাহৰিব আৰু নেক্সট ছানডে নেক্সট ব্লগত লগ পাই আছোঁ ছেটাৰডে আৰু ছানডে মই ব্লগটো আপলোড যিহেতু মোৰ সময় নাই চ' আপোনালোকে চাই থাকিব আজিলৈ জোনালীয়ে এই ভিডিঅ'টো ইমানতে